ইউটিউবৰ পৰা হয়তো আঁতৰি যাবলগীয়া হ'বও পাৰে বেছি দিন থাকিবলগীয়া নহবও পাৰে পৰাহে আঁতৰাইছিল আৰু মই যদি বেছিকৈ কথা কৈ থাকো একেবাৰে মোক অসমৰ পৰাই আঁতৰাই দিব মই জানো দুলৰাজ অসমে আৰু ইউটিউব নকৰে হয় ছচিয়েল মিডিয়াত তেখেতে ভিডিঅ' নবনাই তেখেতে প্ৰথমতে মই যিটো ক্লিপ লগাই দিলো তাত কৈ দিলে তেখেতক আৰু আপোনালোকে ছচিয়েল মিডিয়াত নাপাব দুলৰাজ অসমক তেখেতে বহুত কষ্ট কৰিছিল আৰু দুলৰাজ অসমৰ মানুহৰ হৃদয় জয় কৰিছিল ইমান সুন্দৰকৈ তেওঁ ভিডিঅ'বোৰ বনাই মানুহে গতিকে তেখেতক লাখ লাখ মানুহে তেখেতক আঁকোৱালি লৈছিল কিন্তু কিয় তেওঁ ইউটিউবত হয়তো ভিডিঅ' আৰু নবনাম এনেকুৱা ধৰণৰ কথা আহি পৰিছে আপোনালোকে গম পায়নে তেখেতে এটা প'ষ্ট কৰিছিল আৰু সেই পষ্টটোৰ পিছতে তেখেতে বিভিন্ন ধৰণৰ মানসিক অতিহাৰ্য পাই আছে আৰু তেওঁ বাৰে বাৰে ভিডিঅ' আপলোড কৰি আছে সেই বিষয়টোৰ ওপৰত কিয় তেখেতক তেনেকৈ ক'বলগীয়া হৈছে অন্যান্য ইউটিউবাৰসকলে তেনেধৰণৰ কথাবোৰক লৈয়ে এই ভিডিঅ'টো আচলতে দুলৰাজ অসম এজন খুব কোমল হৃদয়ৰ ইউটিউবাৰ কিন্তু তেখেতক কোনে কি কৈছে মই টুটেলিয়ে নাজানো আৰু তেখেতক মই ফোনত কণ্টেক্ট কৰিবলৈ যত্নও কৰিছিলোঁ তেখেতৰ ফোনটো ছুইচ অফ হৈ আছে গতিকে মই মেছেজতো তেখেতক পোৱা নাই গতিকে ভিডিঅ'টোৰ দ্বাৰা মই তেখেতক সাহস দিব বিচাৰিছোঁ যে আপুনি তেনেকৈ সাৰ মানি নিদিব কাৰণ অসমৰ ৰাইজে আপোনাৰ পৰা পাবলগীয়া আছে যিটো ভাল আপুনি ভাল বুলি কৈ আহিছে যিটো বেয়া বুলি কৈ বেয়া বুলি দেখিছে সেইটো বেয়া বুলি কৈ আহিছে গতিকে আৰু সৰু সৰু মানুহবোৰক আপুনি সহায় কৰি আহিছে যিকণ পাৰিছে সৰু সিদিনা বাহিৰত এজন মানুহ লগ পাইছিল আপুনি তেওঁৰ কাৰণে থাকি আপুনি নিজৰ ট্ৰেইনো হেৰুৱাবলগীয়া আছে গতিকে এনেধৰণৰ কথাবোৰৰ পৰা আমি যি গম পাওঁ দুলৰাজ অসম এজন খুব মৰমীয়াল আৰু হৃদয়বান ব্যক্তি তেখেতক কোনোবাই আশাত আঘাত কৰিল বুলিয়ে অসমৰ ৰাইজে তেখেতক পেলাই নিদিয়ে গতিকে মই ক'ব বিচাৰিছোঁ যে সেইসকল ব্যক্তিৰ কথা আপুনি বাদ দিয়ক যিসকল ব্যক্তিয়ে আপোনাক এভইড কৰিছে বুলি কৈছে যিসকল ব্যক্তিয়ে আপোনাক এৰি দিছে বুলি কৈছে আমাৰ দৰে সৰু সৰু মানুহবোৰ আছো নহয় আপোনাক সহায় কৰিবলৈ আপোনাক মৰম দিবলৈ আপোনাৰ ভিডিঅ' চাবলৈ নহয়নে এটা কথা মনত ৰাখক সিংহ আৰু নিগনিৰ হাততো যেতিয়া চিকাৰীৰ জালত পৰিছিল সিংহটো তেতিয়া সেই নিগনিটোৱে গৈ সহায় কৰি দিছিল জালখন কটি কটি আৰু সিংহটো প্ৰাণ পাই উঠিছিল অৰ্থাৎ সেই চিকাৰীৰ হাতৰ পৰা প্ৰাণ বাচিছিল তেনেহলে আমাৰ দৰে সৰু সৰু মানুহবোৰক লৈয়ো আপোনালোকে জীয়াই থাকিব পাৰিব আৰু দুলৰাজ অসমকো কওঁৱে সৰু সৰু মানুহখিনিৰ লগতো আপুনি জইন হৈ থাকক আৰু এই সৰু সৰু আমাৰ দৰে মানুহখিনিয়ে আপোনাক হয়তো বহুত বেছি কিবা এটা সহায় কৰিব নোৱাৰিলো অকণমানলৈতো কিবা এটা পৰামৰ্শ দিব পাৰিম নহয়নে গতিকে মই কব বিচাৰিছো কোনোবাই ভিডিঅ' কাৰোবাৰ পক্ষত বনাইছে কোনোবাই কাৰোবাৰ পক্ষত ভিডিঅ' বনোৱা নাই কোনোবাই তাৰ বাবদ পইচা লৈছে কোনোবাই পইচা নাই লোৱা আমি নোলোৱাকেও মানুহক ভালটো দেখাব পাৰো টকা লৈ যে কেৱল ভাল বুলি কম সেইটো মিছা কথা যদি আমি টকা লওঁ কিবা এটা যে স্পচৰশ্বিপ কৰো আমি বোলে চুলিত গহা এইটো তেলটো এই তেলটো বোলে খুব ভাল আমুকটো কথা এই যে স্পনচৰশ্বিপটো কৰো যে আমি চুলিত গহাৰ তেলটো ভাল বুলি কলো যে এই ভাল এইটো কাৰণে কলো মই পইচা ললো পইচা লৈ মই মিছা মাতিছো কথাটো গম পাইছেনে কিন্তু এই তেলটো প্ৰকৃততে যদি ভাল হয় এই চুলিত গহাৰ তেলটো যদি প্ৰকৃততে ভাল হয় তেনেহলে মই পইচা নোলোৱাকে কম কিয় কম কাৰণ মোৰ যিসকল শ্ৰোতা আছে মোৰ যিসকল দৰ্শক আছে বা দুলৰাজ অসমৰ যিসকল দৰ্শক আছে তেওঁবিলাক উপকৃত হ'ব আৰু ৰাইজ যেতিয়া উপকৃত হ'ব আমাৰ ভিডিঅ' চাব আমি লাভান্বিত হ'ম গতিকেহে মই ক'ব বিচাৰিছোঁ যে পইচা নোলোৱাকেও ভাল কাম কৰিব পাৰি ভালক ভাল বুলি ক'ব পাৰি বা পইচা লৈও বেয়াক বেয়া বুলি ক'ব পাৰি অকণমান ৰিক্সি হৈ পৰে মই যিয়ে নহওক কিন্তু এই সময়খিনিত দুলৰাজ অসম বহুত ভাগি পৰিছে মই কিন্তু তেখেতক ভাগিবলৈ কোৱা নাই আপুনি চিন্তা নকৰিব আন আনৰ কথা নাজানো মই ক্ৰিয়েটৰসকলৰ লগত আগৰ পৰাই আছোঁ কাৰোবাৰে যদি কিবা এটা বিপদ হৈছে মই অন্তত কিবা এষাৰ হ'লেও মাত দিছোঁ আৰু সেইসকল যিসকল ডাঙৰ ইউটিউবাৰ সেইসকল মোৰ মোৰ ইমান চিনাকিও নাই আৰু মই তেখেত তেওঁবিলাককো বেয়া পোৱা নাই আৰু মই চিনিও নাপাওঁ কোনে কি কৰিছে সেই গ্ৰুপটোত কোন আছে কোন নাই আমাৰ দৰে সৰু সৰু মানুহবোৰ তাত নাই কিন্তু এটা কথা জানো সৰু মানুহেও ডাঙৰ মানুহক সহায় কৰিব পাৰে যেনেকৈ সিংহটোক সৰু নিগনীতিয়েও সহায় কৰিছিল গতিকে আপুনি বিন্দাস থাকক মানুহৰ জীৱনলৈ সংগ্ৰাম আহিবই সমস্যা আহিবই এই সমস্যা বাধা নেওচি যেতিয়া আপুনি আগবাঢ়ি যাব তেতিয়াহে জীৱনৰ আচল সোৱাদ পোৱা যায় আৰু দুলৰাজ অসম তেনেকুৱা এজন ব্যক্তি মই জানো তেখেতৰ ভিডিঅ'বোৰ চাই তেখেতৰ জীৱন সংগ্ৰাম চাই গতিকেহে মই কবলৈ বিচাৰিছো যে দুলৰাজ অসম এজন ভাল ইউটিউবাৰ আৰু সৰু মানুহক তেখেতে গুৰুত্ব দিয়ে আৰু সৰু মানুহক সহায় কৰাটোহে ডাঙৰ কথা ডাঙৰ মানুহক সহায় নকৰিলেও হ'ব তেখেতৰ টকাই পইচাই উভয় নদী হে সাত দীঘল মানুহ ডাঙৰ ডাঙৰ মানুহৰ লগত কণ্টেক্ট থাকিব টকা পইচাই হওক বা বিভিন্ন ধৰণৰ সা সুবিধাৰে তেওঁ উপচাই পেলাব ডাঙৰ মানুহখিনিয়ে সেই ডাঙৰ মানুহজনক কিন্তু আমাৰ দৰে সৰু সৰু মানুহবোৰক সৰু সৰু মানুহবোৰে যেতিয়া আমি সহায় কৰিম ইজনেই ইজনক সেয়াহে ডাঙৰ কথা আৰু ডাঙৰ কোনোবা যদি তেনেকুৱা ব্যক্তি থাকে তেওঁবিলাকৰ লক্ষ্য সদায় হ'ব লাগে সৰু সৰু ব্যক্তিসকলক কেনেকৈ সহায় কৰিম গতিকে মই ভিডিঅ'টোৱে প্ৰস্তুত কৰাৰ মূলতে এইটো হৈছে যে দুলৰাজ অসম আপুনি ভাগি নপৰিব আপুনি কিয় ইউটিউবত ভিডিঅ' নবনাব কিয় ছ'চিয়েল মিডিয়াত ভিডিঅ' বনাব নবনাব আপুনি ভিডিঅ' বনাব লাগিব কিয় আমাৰ বাবে আমাৰ অসমৰ ৰাইজৰ বাবে কাৰণ আপোনাক লাখ লাখ মানুহে ভাল পায় আপোনাক আমাৰ দৰে সৰু সৰু ক্ৰিয়েটৰবোৰে ভাল পায় আমি সহায় কৰিম আপোনাক আন কোনোবাই নকৰিলেও কিন্তু এইটো কথা নাভাবিব ডাঙৰ ইউটিউবাৰসকলে যদি ভিডিঅ'টো দেখিছে মই আপোনালোকৰ নামেই নাজানো কোনে এভইড কৰিছে দূৰ্ল অসমক গতিকে আপোনালোকক মই নাম উদ্দেশ্যি কোৱা নাই আৰু মই নাজানো গতিকে মই সকলোৰে লগত সমানে থাকিম সমিলমিলেৰে থাকিম ঠিক আছে দিয়ক ভিডিঅ'টো এটা সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ বাই বাই